ঘৰত আৰকৰ উপপৰিদৰ্শক ইলিয়াছ হুছেইনে হত্যা গোচৰৰ চাৰ্জশ্বিটৰ পৰা দুই হত্যাকাৰী নাম অন্তৰ্থান কৰাৰ অভিযোগ। মানকাছৰ গোৱালিয়া 2023 বৰ্ষৰ 27 এপ্ৰিলত সংঘটিত হৈছিল এটা হত্যাকাণ্ড। এই হত্যাকাণ্ডৰ ঘটনাত পাঁচজনকৈ জুবিতৰ দলে আজিমা খাতুন নামৰ এগৰাকী মহিলাৰ ঘৰত অনাধিকাৰ প্ৰৱেশ কৰি সংঘটিত কৰিছিল নৃশংস ঘটনা। উক্ত হত্যাকাণ্ডত কেন্দ্ৰ কৰি ভুক্তভোগীৰ পৰিয়ালে পাঁচ হত্যাকাৰীৰ বিৰুদ্ধে মানকাছৰ থানাত ৰুজু কৰিছিল গোচৰ। এজাহাৰত উল্লেখ কৰা প্ৰথম নম্বৰৰ আছামী আতাৰুল ইছলাম আছিল এজন টেট শিক্ষক, পঞ্চম নম্বৰ আছামী মফিদুৰ ইছলাম। হঠাৎ চাৰ্জশ্বিটৰ পৰা অন্তৰ্ধান আছামী শিক্ষক আতাৰুল ইছলাম আৰু আছামী মফিদুৰ ইছলামৰ নাম। এতিয়া ভুক্তভোগীৰ পৰিয়ালটোৱে ঘটনা কেন্দ্ৰ কৰি মানকাছৰ থানাৰ এজন আৰক্ষীৰ উপপৰিদৰ্শকৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে। বশিষ্ঠ আৰক্ষীৰ জিম্মাৰ পৰা পলাল আছামী স্বাস্থ্য পৰীক্ষা কৰিবলৈ নিয়াৰ সময়তে শনিবাৰে নিশা হেলথ চিটি হস্পিটেলৰ সমীপৰ পৰা পলাল মাছুম আলম ওৰফে ৰাহুল আলম নামৰ আছামীটো ৱাকছাত পুনৰ প্ৰবঞ্চনাৰ বলি একাংশ যুৱক যুৱতী, স্বাস্থ্য বিভাগত চাকৰিৰ নামত ধন দি এতিয়া প্ৰতাৰণাৰ বলি অৰ্থ শতাধিক যুৱক যুৱতী। হিঙৰ দহ নং ৱাৰ্ডত হিং আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান, দেওবাৰে নিশা চলা অভিযানত কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰী আনোৱাৰ হুছেইন গ্ৰেপ্তাৰ, ধৃত ড্ৰাগছ সৰবৰাহকাৰীটোৰ পৰা 11টা ড্ৰাগছ প্ৰতি কণ্টেইনাৰ উদ্ধাৰ কৰা হৈছে। গুৱাহাটীৰ বামুণী মৈদামৰ বিজি য়াৰ্ডত মানুহৰ এটা কটা ভৰি উদ্ধাৰক লৈ চাঞ্চল্য, যাত্ৰীবাহী ৰেলৰ চকাৰ ওপৰৰ অংশত লাগি থকা অৱস্থাত মানুহৰ সোঁ ভৰি এখন উদ্ধাৰ কৰা হৈছে। নিউ বঙাইগাঁও ৰেল আৰক্ষীৰ জালত পৰিছে দুই জালনৰ ব্যৱসায়ী, কামাখ্যাপুৰী এক্সপ্ৰেছত ৰেল আৰক্ষীয়ে অভিযান চলাই আটক কৰে জালনৰ ব্যৱসায়ী দুজনক। ধৃত জালনৰ ব্যৱসায়ীজনৰ পৰা 1,50,000 টকাৰ 500 টকীয়া জালনত জব্দ কৰা হৈছে। গুৱাহাটী মহানগৰীৰ ফটাশিলৰ জয়হিন ক্লাবৰ কালী মন্দিৰত চোৰৰ লুটপাত, উপাসনা থলীৰ দান পাত্ৰ ভাঙি চোৰে চলালে চাফাই অভিযান। নগাঁৱৰ নৰ্থম গাঁৱত গৰু চোৰৰ উপদ্ৰৱ, সোমবাৰে কাহিলি পুৱাতে এঘৰত গৰু চুৰিৰ অপচেষ্টা, গুৱাহাটীৰ পৰা এজনী গাই গৰু গাড়ীত উঠাবলৈ লওঁতে গৃহস্থই চিঞৰ বাখৰ লগায়। ৰূপহীয়াটৰ হাতীপুখুৰীত গৰু চুৰিত ব্যৱহৃত বিলাসী বাহন জব্দ, ৰগৰাজান আৰক্ষীয়ে খেদি খেদি জব্দ কৰে বাহনখন। গৰু চুৰ কৰাৰ উদ্দেশ্যে বিলাসী বাহনেৰে আহিছিল চোৰৰ দলটো। বজাৰ ব্যাপক হাৰত বৃদ্ধি পাইছে চোৰৰ টিঘিল ঘিৰণি, নতুন বজাৰ অঞ্চলৰ দুখন দোকানত চোৰে চলালে লুটপাত, ডেনিছ ৱাইন শ্বপ আৰু বিশ্বাস অটোমোবাইলৰ দোকানৰ চাটাৰ ভাঙি লক্ষাধিক টকাৰ সামগ্ৰী লুট কৰে। 7 বছৰে সন্ধান নাই। তামোলপুৰৰ 3 নং ডোঙাৰ গাঁৱৰ নৰেণ কুৰ্মী নামৰ এজন লোকৰ, বিহাৰৰ পাপুৱা গোৱালা নামৰ এজন লোকে কামৰ প্ৰলোভন দি লৈ গৈছিল নৰেণ কুৰ্মীক। বিহাৰ আৰু দিল্লীৰ ষ্টেচনৰ দুখনকৈ বিলাসী বাহনত অৰুণাচলী ফুৰা জব্দ, ঢেকিয়াজুলিৰ দুটা পৃথক স্থানত ৰঙাপাৰা আবকাৰী বিভাগে চলোৱা অভিযানৰ সময়তে পলায়ন কৰে ফুৰা সৰবৰাহকাৰীয়ে। ত্ৰিপুৰাৰ কল্যাণপুৰ থানাৰ অন্তৰ্গত গোলাপ ঠাকুৰপাৰা অঞ্চলৰ জংঘলত আৰক্ষীয়ে অভিযান চলায়। প্ৰায় 3 একৰ ভূমিত চলা অভিযানত প্ৰায় 2,400 জোপা গাঁজা গছ ধ্বংস কৰা হয়। 22 ছেপ্টেম্বৰৰ পৰা আজি পৰ্যন্ত সন্ধান নাই মালিগাঁও কালাপানীৰ নিচান কঠেট নামৰ ছাত্ৰজনৰ। ডেৰাডুনৰ ৰুৰ্কী ইণ্ডিয়ান ইনষ্টিটিউট অৱ টেকনলজি বিশ্ববিদ্যালয়ৰ ছাত্ৰ আছিল নিচান। নিৰুদ্দেশ হোৱাৰ দিনাই নিচান কঠেটৰ একাউণ্টৰ পৰা 50,000 টকা ট্ৰান্সফাৰ হৈছিল গুজৰাটৰ এটা ব্যক্তিগত সংস্থালৈ। নিচানৰ নিৰুদ্দেশ সন্দৰ্ভত সদৌ অসম গোৰ্খা সন্মিলন দাখিল কৰিছে এজাহাৰ। নলবাৰীৰ পশ্চিম বনভাগ উচ্চতৰ মাধ্যমিক বিদ্যালয় চুৰিকাণ্ড, দেওবাৰে নিশা খাটিকুছিস্থিত বিদ্যালয়খনৰ পৰা চুৰি হয় 6টাকৈ বেটাৰী আৰু মনিটৰ। চানমাৰী আৰক্ষীৰ জলত ভুৱা সাধু বাবা, 3জন সাধু বাবাই মহানগৰীৰ পূজা পাতল কৰাৰ চলেৰে লুটি লৈ গ'ল ধন সোণ। বঙাইগাঁও জিলাৰ গোলাপাৰা হাইস্কুলৰ পৰা ছমহীয়া পৰীক্ষাত প্ৰশ্নকাকত ফাদিল, পৰীক্ষাৰ এদিন পূৰ্বে বিদ্যালয়খনৰ কৰ্তৃপক্ষই লাভ কৰিছিল বিজ্ঞানৰ প্ৰশ্নকাকত। কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ পুত্ৰ প্ৰিয়াংক খাৰ্গেক তীব্ৰ সমালোচনা মন্ত্ৰী পীযুষ হাজৰিকা, আৰু অসমৰ ছেমি কণ্ডাক্টৰ সন্দৰ্ভত প্ৰিয়াংক খাৰ্গেই কৰা মন্তব্যক অসম বিৰোধী আখ্যা মন্ত্ৰীগৰাকীয়ে। ছেমি কণ্ডাক্টৰ সন্দৰ্ভত প্ৰিয়াংক খাৰ্গেই কৰা মন্তব্যক লৈ সাংসদ গৌৰৱ গগৈ তথ্য প্ৰমাণ বিচৰাক লৈ ক্ষোভ প্ৰকাশ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। গহপুৰৰ বিশ্বনাথ জিলাৰ চুতীয়া ছাত্ৰ সন্থাৰ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ, চুতীয়া জাতিক জনজাতিকৰণ, স্বায়ত্ব পৰিষদ প্ৰদান আৰু চুতীয়া ৰাজশাসন প্ৰাচীন কীৰ্তিচিহ্নসমূহ সংৰক্ষণৰ দাবীত চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা হয়। চামগুৰিৰ মাজমজিয়াত বিজেপিৰ কলিয়াবৰ জিলা যুৱ মৰ্চাৰ সদস্য উত্তাল প্ৰতিবাদ, ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ স্থাপনৰ বিৰোধিতাৰে মন্ত্ৰী প্ৰিয়াংক খাৰ্গেই কৰা মন্তব্যক লৈ যুৱ মৰ্চাৰ সদস্যসকলে কংগ্ৰেছৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে। চুতীয়া জনগোষ্ঠীক জনজাতিকৰণ আৰু স্বায়ত্ব শাসন প্ৰদানৰ দাবী ধেমাজি জিলা চুতীয়া ছাত্ৰ সন্থাই আজি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। হাতত কাৰ্ফাই লৈ চুতীয়া ছাত্ৰ সন্থাৰ প্ৰতিবাদ, সোমবাৰে চুতীয়া জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা প্ৰদান আৰু স্বায়ত্ব শাসন প্ৰদানৰ দাবীত সংগঠনটোৱে জিলা আয়ুক্ত কাৰ্যালয় সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে। সোমবাৰে কামৰূপ জিলাতো পালন কৰা হয় সৰ্বভাৰতীয় দাবী দিৱস। কামৰূপ জিলাৰ চিত্ৰ বিদ্যুগত আৰু জিলা অংগনবাড়ী কৰ্মী সহায়িকা সংগঠনৰ সহযোগত কামৰূপ আয়ুক্ত কাৰ্যালয় সন্মুখত দাবী দিৱস পালন কৰা হয়। অসম মেঘালয় সীমান্তত ড্ৰাগছৰ বিৰুদ্ধে জোৰ সমদল, দাৰুল উলুম কাছাৰীপাৰা মাদ্ৰাছাৰ বিদ্যুগত আৰু পশ্চিম গাৰো পাহাৰ আৰক্ষীৰ সহযোগত ওলোৱা হয় এই জোৰ সমদল। বিটিআৰৰ তামোলপুৰ জিলাৰ নাগৰিজুলি পৰিষদীয় সমষ্টিৰ ইউ পি পি এল দলৰ 900ৰো অধিক লোকে যোগদান কৰে। এই যোগদান সমাৰোহত বিটিআৰ প্ৰধান প্ৰমোদ বড়ো, মন্ত্ৰী ইউজি ব্ৰহ্মই অংশগ্ৰহণ কৰে। মেঘালয়ত ভয়ংকৰ ভূমিস্খলন, পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে উটুৱাই নিছে ৰাস্তা ঘাট, নেৰানেপেৰা বৰষুণৰ ফলত মেঘালয়ত ভয়ংকৰ পানীৰ ঢলে খহাই নিছে বহু ৰাস্তা। পৰাকৰ সৈতে সংযোগ বিচ্ছিন্ন মেঘালয়, বহু ঠাইত পানীৰ ঢলে উটুৱাই নিছে ঘৰ বাৰী, ঠায়ে ঠায়ে পানীৰ ঢলত আবদ্ধ হৈ পৰে যান বাহন। পৰ্যটকক আদৰিবলৈ সাজু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, 1 অক্টোবৰৰ পৰা পুৱা পৰ্যটকৰ বাবে মুকলি হ'ব বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। 1 অক্টোবৰত পৰ্যটকৰ বাবে মুকলি হ'ব ওৰাং ৰাষ্ট্ৰীয় উদ্যান। ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰিসৰ বৃদ্ধি হোৱাৰ লগে লগে পৰ্যটক বৃদ্ধি হ'ব বুলি আশা কৰিছে বন বিভাগে।
ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰ বুঢ়া সত্ৰীয়া হিচাপে ডক্টৰ বাবুল চন্দ্ৰ দাসক নিৰ্বাচিত কৰা হৈছে বৰপেটা মাধৱ চৌধুৰী মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক তথা বৰপেটা প্ৰেছ ক্লাবৰ প্ৰাক্তন সভাপতি ডক্টৰ বাবুল চন্দ্ৰ দাস দক্ষিণ কামৰূপৰ চমৰীয়া সমষ্টিৰ বালাগাঁও চৰাঞ্চলত দেৱানী মাতব্বৰৰ অৰাজকতা অহেদ আলী দেৱানী নামৰ লোকজনৰ দখলত এখন চৰকাৰী বজাৰ কলিয়াবৰ জখলা বন্ধা এৰি সমাহাৰ কেন্দ্ৰত মৰিশালী সদ্ৰী পৰিৱেশ বিভাগীয় অমনোযোগিতা জহি খহি গ'ল কেন্দ্ৰটো চৌহদৰ বেৰা কলিয়াভোমোৰা দ্বিতীয়খন দলং নিৰ্মাণৰ নামত যান বাহনৰ পৰা কৰ সংগ্ৰহৰ বাবে টোল গেট নিৰ্মাণ কলিয়াবৰ চুলুঙত নিৰ্মাণ কৰা হৈছে টোল গেটখন কবিতৰাৰ গড়ৰ আক্ৰমণত এজন যুৱকৰ মৃত্যু হঠাৎ ৰাজপথৰ কাষত বিচৰণ কৰা গড়টোৱে বাইকেৰে আহি থকা ছাদ্দাম হুছেইন নামৰ লোকজনক খেদি খেদি আক্ৰমণ কৰে পাঠশালা উৰণ খেতিৰ তলত এগৰাকী অচিনাক্ত বৃদ্ধ লোকৰ মৃতদেহ উদ্ধাৰ এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয় বোকাখাটৰ ভয়ংকৰ পথ দুৰ্ঘটনা বাইক আৰু বেটাৰী ৰিক্সাৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত গুৰুতৰভাৱে আহত হয় চাৰিজন কলোক ঢেকিয়াজুলি গেজেংগাগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগীয় আল্ট' বাহন আৰু স্কুটিৰ মুখামুখি সংঘৰ্ষ দেওবাৰে নিশা 15 নং ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনাটো সংঘটিত হয় ডিব্ৰুগড়ৰ টিংখাং সমষ্টিৰ পানীপুৰা গাঁৱত ভয়ংকৰ দুৰ্ঘটনা শিৱসাগৰৰ পৰা দুলীয়াজান অভিমুখী এখন তীব্ৰবেগী বাহনৰ খুন্দা চাইকেলেৰে গৈ থকা এগৰাকী কিশোৰী ৰাষ্ট্ৰীয় পথ সম্প্ৰসাৰণৰ নামত পথ নিৰ্মাণকাৰী সংস্থাৰ বিসংগতিপূৰ্ণ কাম কাজে ৰাইজক বাৰুকৈ জ্বলা কলা খুৱাইছে হাজোৰ মহাদেৱ তোলাত মহিলা সমাজৰ হাল্লা বল মদ ভাং ড্ৰাগছৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা অঞ্চলটোৰ মহিলাসকলে প্ৰশাসনৰ সোপা ঢিলা স্থিতিৰ বাবে দিনে দিনে মদ ভাঙৰ দৰে অবৈধ সামগ্ৰী বেহা হোৱাৰ অভিযোগ মহিলাৰ মহাবাহু ব্ৰহ্মপুত্ৰলৈ অশনি সংকেত আহিন মাহতে শুকাল মহাবাহু ব্ৰহ্মপুত্ৰৰ মাজ অংশত উফন্দি উঠিছে বালিৰ দম তেজপুৰত অনুষ্ঠিত হ'ল স্বচ্ছতাৰ ওপৰত দৌৰ ভাৰত চৰকাৰৰ ৰাষ্ট্ৰীয় ঘাইপথ মন্ত্ৰালয়ৰ উদ্যোগত তেজপুৰত অনুষ্ঠিত হয় 5K ফান ৰাণ শীৰ্ষক এক মাৰাথন ধুবুৰী ভাৰত বাংলা সীমান্ত অঞ্চলত গংগাধৰ নৈ ভয়ংকৰ গৰা খহনীয়া গংগাধৰ নৈ প্ৰবল গৰা খহানীয়াই এফালৰ পৰা খহাই নিছে মাটিভিত্তি দেশী বিদেশী পৰ্যটকৰ বাবে মুকলি হ'ল মানৱ ৰাষ্ট্ৰ উদ্যান কিন্তু বৰপেটা ৰোড মানৱ ৰাষ্ট্ৰ উদ্যান সংযোগী ঘাইপথটোৰ জৰাজীৰ্ণ অৱস্থাই পৰ্যটকৰ বাবে সমস্যাৰ সৃষ্টি কৰিছে অতিষ্ঠ আৰক্ষীৰ সফলতা মহানগৰীৰ 10 মাইলৰ পৰা এটা মোবাইল চোৰক গ্ৰেপ্তাৰ কৰিছে বাক্সাৰ এটা অঞ্চলত কৃষকৰ নিদ্ৰা হৈছে ঘনচিৰিকাই যাক যাক ঘনচিৰিকাই নিদ্ৰা হৈছে কৃষকৰ যাৰ বাবে ধাননিৰ মাজত সাজি লোৱা টঙী ঘৰত থাকি পহৰা দিবলগীয়া হৈছে গহপুৰা হেলেমত বনৰে হাতীৰ উপদ্ৰৱ হেলেমৰ আৰি ভঙা কুৰুৱাবস্তি কুৰুৱা পথাৰ আদি অঞ্চলত বনৰে হাতীয়ে দিনে নিশাই উপদ্ৰৱ চলাইছে চতিয়া ইটা খোলাত ৰাষ্ট্ৰীয় পোষণ মাহ আৰু স্বচ্ছতা সেৱা শীৰ্ষক বিশেষ সজাগতা অভিযান চতিয়া ইটা খোলা কেন্দ্ৰৰ শ্ৰীমন্ত শংকৰদেৱ ভৱনত দেওবাৰে তেজপুৰ ক্ষেত্ৰ কাৰ্যালয়ৰ উদ্যোগত ৰাষ্ট্ৰীয় পোষণ মাহ আৰু স্বচ্ছতা সেৱা উপলক্ষে সজাগতা অভিযান আয়োজন কৰা হয় বডৌফা শিশু উদ্যান প্ৰাংগণত এপছুৰ স্থায়ী পতাকা উন্মোচন কোকৰাঝাৰ চহৰৰ জে ডি ৰোড স্থিত বডৌফা শিশু উদ্যান প্ৰাংগণত স্থায়ী পতাকা উন্মোচন কৰে এপছুৰ কেন্দ্ৰীয় সভাপতি দীপেন বৰুৱাই নুমলীগড় শোধনাগাৰৰ উদ্যোগত স্বচ্ছতা পষেক উপলক্ষে বৃহৎ স্বচ্ছতা মেলা 17 ছেপ্টেম্বৰৰ পৰা 2 অক্টোবৰলৈ শোধনাগাৰৰ সমীপৱৰ্তী বিভিন্ন এলেকাত অনুষ্ঠিত কৰা হৈছে অভিযান চীনা নহৰুৰে ভৰি পৰিছে শিৱসাগৰ বজাৰ ভাৰতত উৎপাদিত হোৱা প্ৰতি কিলো নহৰু মূল্য বৰ্তমান 360 পৰা 370 টকা পৰ্যন্ত এই সন্দেহজনক চীনা নহৰুৰ প্রতি কিলোৰ দাম 270 পৰা 280 টকা বহিৰাজ্যত উজলিল শিৱসাগৰৰ 2 কিশোৰ শিৱসাগৰ ঢাইলে কিশোৰ ফাৰহিম আশ্ৰফ আৰু সুদৰ্শন কোঁৱৰে প্ৰস্তুত কৰিলে এই লাইন অনুসৰি দত্তু আগন্তুক দুৰ্গা পূজা উদযাপনৰ প্ৰাক্ষণত ধৰ্মনগৰৰ এগৰাকী শিক্ষকৰ মহানুভৱতা অম্বাচা অঞ্চলৰ শিক্ষক তথা সমাজকৰ্মী স্বপন নামাই দৰিদ্ৰ আৰু অভাৱগ্ৰস্ত লোকসকলৰ মাজত নতুন কাপোৰ বিতৰণ কৰে মেৰাপানী সমূহীয়া স্বাস্থ্য কেন্দ্ৰত আয়ুষ্মান আৰোগ্য শিবিৰ এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা উক্ত শিবিৰত সকলো ৰোগীকে মাহটোত এটা দিন বিনামূলীয়াকৈ স্বাস্থ্য পৰীক্ষা কৰা হয় বিশিষ্ট কবি সাহিত্যিক ডক্টৰ কৰবী ডেকা হাজৰিকাক ডক্টৰ মঈদুল ইছলাম বৰা সাহিত্য বঁটা 2024 প্ৰদান কৰা হয় ত্ৰিপুৰা ধৰ্মনগৰ পৌৰ পৰিষদৰ উদ্যোগত স্বচ্ছতা সেৱা শীৰ্ষক এক চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয় বিবেকানন্দ শতাব্দী ভৱনৰ চৌহদত অনুষ্ঠিত এই চিত্ৰাংকন প্ৰতিযোগিতাত বিভিন্ন বিদ্যালয়ৰ হাজাৰৰো অধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে জাগৃত নাট্যগোষ্ঠীৰ উদ্যোগত দুদিনীয়াকৈ আয়োজন কৰা নাট সমাৰোহ 2024ৰ সামৰণি জাগৃতৰ কলামন্দিৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা নাট সমাৰোহৰ সামৰণি নিশা মঞ্চস্থ কৰা হয় নাট্যকাৰ ডক্টৰ কীতানাথ লহকৰ ৰচিত আৰু পৰিচালিত সামাজিক নাট জহী জামুগুৰিহাটৰ ভোলাইবিল পাৰিছৰ উদ্যোগত সপ্তম বাৰ্ষিক ৰাজহুৱা কৰম উৎসৱ উদযাপন জামুগুৰিহাটৰ গেডেৰিজান কেথলিক গীৰ্জা প্ৰাংগণত উদযাপন কৰা হৈছে কৰম পূজা ডিগবৈ পোন প্ৰথমবাৰৰ বাবে আয়োজন কৰা ৰামলীলাৰ 65 বছৰীয়া উদযাপনৰ ব্যাপক প্ৰস্তুতি চলিছে গোসাইগাঁৱৰ পালপাৰাত মেথিলপীৰ ব্যস্ততা মেথিলপীসকলে সময়ৰ পৰিসৰৰ ভিতৰত সম্পন্ন কৰি তুলিব লাগিব দুৰ্গা প্ৰতিমা হ'ব নগাঁৱৰ অঞ্চলিত সমাগত দুৰ্গা পূজাৰ আয়োজন পেৰিছৰ আইফেল টাৱাৰৰ আৰ্হিত দুগদুগী দুৰ্গা পূজা মণ্ডপত নিৰ্মাণ কৰা হৈছে মণ্ডপৰ দুৱাৰ গোৱালপাৰাত দুৰ্গা পূজাৰ প্ৰস্তুতি চলি থকাৰ সমানে সমানে দেৱীৰ মৃন্ময় মূৰ্তি তৈয়াৰত ব্যস্ত হৈ পৰিছে খনিকৰসকল উত্তৰ গুৱাহাটী প্ৰতিমাবিহীন পূজাৰ বাবে চলিছে প্ৰস্তুতি গুৱাহাটী সীতাচল পাহাৰত অৱস্থিত মাৰ্কেণ্ডীয় মুনিৰ আশ্ৰম খ্যাত দীৰ্ঘেশ্বৰী দেৱালয়ত 5 দিনৰ কাৰ্যসূচীৰে আৰাধনা কৰা হ'ব শাৰদীয় দুৰ্গা পূজাৰ মাজত মাথোৱাৰ কেইটামান দিন মা দুৰ্গাৰ প্ৰতিমূৰ্তি নিৰ্মাণত ব্যস্ত মেথিলপীসকল শাৰদীয় দুৰ্গোৎসৱলৈ মাজত আৰু কেইটামান দিন বাকী বজাৰত মেথিলপীসকলৰ ব্যস্ততা পাঠশালাৰ শিল্পী বটা প্ৰাপক মন্টু পালৰ শিল্পালয়তো
কোচবিহাৰৰ পৰা অহা আৰু স্থানীয় প্ৰায় 15গৰাকী মৃৎশিল্পীয়ে দেৱী দুৰ্গাৰ প্ৰতিমা নিৰ্মাণ কৰি আছে ৰাজ্য প্ৰান্তে প্ৰান্তে শাৰদীয় দুৰ্গোৎসৱৰ প্ৰস্তুতি ঢেকীয়াজুলিৰ মা লক্ষ্মী শিল্পালয়ৰ মৃন্ময় শিল্পীসকলে দিনে নিশাই ব্যস্ত হৈ পৰিছে উত্তৰ অসমৰ অন্যতম শক্তিপীঠ গহপুৰৰ চাৰিঙীয়া স্থিত শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়তো চলিছে পূজাৰ প্ৰস্তুতি এই মাহত জিলাত মুঠ অৰ্ধ শতাধিক দুৰ্গা পূজাৰ আয়োজন ইয়াৰ ভিতৰত জিলা সদৰ হাফলঙত আটাইতকৈ বেছি পূজা হয় এইখিনিতে লৈছো সম বাণিজ্যিক বিৰতি ইতিমধ্যে দিশপুর আরক্ষী স্টেটমেন্ট লৈছে ভুক্তভোগী কিশোরীর আরক্ষী হাতত আহি পৰিছে ধর্ষণ কাণ্ডৰ মেডিকেল রিপোর্ট পোস্কো আইনৰ অধীনত নাবালিকা কন্যাক ধর্ষণৰ ঘটনাক লৈ আরক্ষীয়ে প্রস্তুত কৰিছে মজবুত কেস ডায়েরি কিন্তু কেতিয়া হোটেল লজৰ বন্ধ কোঠাত রোধ হব এনে জঘন্য ঘটনা গুৱাহাটীৰ পৰা দীপাঙ্কৰ দাস রিপোর্ট News18 অসম নর্থ ইষ্ট এটা যুগৰ অবসান বন্ধ হ'ব কলকাতাৰ ট্ৰাম সেৱা পশ্চিমবংগ চৰকাৰৰ ঘোষণাত অসন্তুষ্ট কলকাতাবাসী কলকাতা কে লোগোঁ কে লিয়ে এক সাহাৰা থা গৰীব লোগোঁ কে লিয়ে সাহাৰা থা অভি মহংগাই কিতনা হ' গয়া ট্ৰাম বাছ কা কিৰায়া টেক্সি কা ভাড়া বাকি কিৰায়া উছে বেটাৰ তো ট্ৰাম হি থা সবচে সস্তা হে সবচে ইজি থা কলকাতাৰ বুকুৰে 150 বছৰ ধৰি চলিছে ট্ৰাম 1873 চনৰ 24 ফেব্ৰুৱাৰীৰ দিনা ঘোঁৰাৰ বাগিৰে আৰম্ভ হোৱা ট্ৰাম সেৱা ইঞ্জিন চালিত হৈছিল 1882 চনত 1900 চনৰ পৰা ভাপ ইঞ্জিনৰ সলনি বিদ্যুৎ শক্তিৰে চলিছিল কলকাতাৰ ট্ৰাম কলকাতাক দেখি পাটনা চেন্নাই নাসিক আৰু মুম্বাইৰ দৰে চহৰতো এসময়ত চলিছিল ট্ৰাম কিন্তু কালক্ৰমত মন্থৰ গতিৰ বাবে কলকাতাৰ বাহিৰে আন সকলোতে বন্ধ হৈছিল ট্ৰামৰ চলাচল বিপৰীতে কলকাতাত 2013ৰ পৰা আৰম্ভ হৈছিল এয়াৰ কণ্ডিশ্যন ডবা সংলগ্ন ট্ৰামৰ সেৱা কিন্তু এ চি সেৱা আৰম্ভ হোৱাৰ 11 বছৰ পাছতে চিটি অফ জয়ৰ পৰা ট্ৰাম সেৱা নোহোৱা কৰাৰ চৰকাৰী সিদ্ধান্তক সহজে ল'ব পৰা নাই সাধাৰণ লোকে গভৰ্ণমেণ্ট ইছক বন্ধ কৰা চাহ ৰহী হে ক্যুকি উন লোগোঁ কা কুছ মিছকনচেপশ্যন হে কি ট্ৰাম স্লো হে ট্ৰাম কনজেশ্যন ক্ৰিয়েট কৰতি হে জো কি সৰাসৰ ঝুট হে দেখিয়ে মই ইতনা কহনা চাহুংগা কি ট্ৰাম কনজেশ্যন ক্ৰিয়েট কৰি আপ ট্ৰাম কা জগা ছোড় দিজিয়ে লাইন ছোড় দিজিয়ে দেখিয়ে ট্ৰাম কা কিয়া স্পীড হে তো ট্ৰাম স্লো নহীঁ ইয়ে গলত হে বিপৰীতে কলকাতাৰ পথ বহলোৱাৰ মানসেৰে ট্ৰাম সেৱা বন্ধ কৰাৰ ঘোষণা কৰিলে মমতাৰ চৰকাৰে ঐতিহ্যৰ চিনস্বৰূপে এছপ্লেনেড আৰু মৈদানৰ মাজত ট্ৰাম সেৱা চলাই থকাৰ কথা ঘোষণা কৰিছে পশ্চিমবংগৰ পথ যোগাযোগ মন্ত্ৰী স্নেহাশিষ চক্ৰৱৰ্তীয়ে কিন্তু চৰকাৰৰ এই পদক্ষেপক গ্ৰহণ কৰিব পৰা নাই কলকাতাবাসীয়ে হাজাৰ আপত্তিৰ পাছতো ট্ৰাম বন্ধ কৰাৰ সিদ্ধান্তত অটল হৈ আছে দিল্লীৰ তৃণমূল চৰকাৰ হয়তো কিছুদিন পাছত ট্ৰাম চাবলৈ কলকাতাৰ বাসিন্দা যাব লাগিব এছপ্লেনেড কিম্বা মৈদানলৈ নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট তানিয়াই কিয় হত্যা কৰিলে মাতৃ কি হৈছিল হত্যাকাণ্ডৰ নিশা আৰক্ষীৰ জেৰাত পৃথক পৃথক ভাষ্য তানিয়াৰ দিশপুৰ আৰক্ষীয়ে তিনিদিনৰ বাবে নিজৰ জিম্মাত লৈ তানিয়াক কৰি আছে জেৰা সম্প্ৰতি দিশপুৰ আৰক্ষী থানাত জেৰাৰ সন্মুখীন হৈ অস্থিৰ হৈ পৰিছে তানিয়া তানিয়াৰ প্ৰথম ভাষ্যৰ সৈতে কোনো মিল নাই নতুন ভাষ্যৰ তানিয়াৰ নতুন নতুন ভাষ্য শুনি হতবাক তদন্তকাৰী বিষয়া পিতৃৰ বিৰুদ্ধে কেতবোৰ ভয়ংকৰ অভিযোগনাত তানিয়াই ঘনে ঘনে কথা সলাই নিজকে ধোৱা তুলসীৰ পাত সজাবলৈ চেষ্টা কৰিছে আত্মৰক্ষাৰ বাবে মাতৃক হত্যা কৰা বুলি দাবী কৰিব বিচাৰিছে তানিয়াই সচলৰ পূৰ্ণিমা মেনচন নামৰ এপাৰ্টমেণ্টটোৰ চতুৰ্থ মহলাত শুকুৰবাৰে নিশা তানিয়াৰ হাততে নৃশংস আক্ৰমণত প্ৰাণ গৈছিল মাতৃ মঞ্জুদেৱীৰ ঘটনাৰ পিছতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল মাতৃহন্তা তানিয়া কুমাৰী শেহতীয়াকৈ আৰক্ষীৰ জেৰাত পোহৰলৈ অহা তথ্যমতে
ইউ এছ টি এমত অধ্যয়নরত আল্টা মডার্ণ তানিয়া এগৰাকী অতি উচ্চাকাঙ্ক্ষী যুৱতী। বান্ধবীর সৈতে ঘুরি ফুরি পার্টি করে ভালপোৱা তানিয়া পরিয়ালের বান্ধনত থাকি ভালপোৱা নাছিল। বার্থডে পার্টি ফুরা চকা আদিত বাধা দিছিল তানিয়ার পিতৃ মাতৃয়ে। বিলাসী বিউটি পার্লার দামি বিউটি ক্রিম ব্যবহারতো বাধা দিছিল মাতৃয়ে। এইবোৰ কারণতেই পিতৃ মাতৃর সৈতে প্রায় কাজিয়া হৈছিল একমাত্র তানিয়ার। দিন বাগৰাৰ লগে লগে এনেবোৰ কাৰণতেই পিতৃ মাতৃৰ প্ৰতি খং খুব বাঢ়ি। উভতি আহিছো চমু বাণিজ্যিক বিৰতিৰ পিছত। মঙলদৈ গেৰিমাৰী গাঁৱৰ লক্ষ্মীনাৰায়ণ শিল্পালয়ত দুৰ্গাৰ প্ৰতিমূৰ্তি নিৰ্মাণত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল। প্ৰতি বছৰৰ দৰে এই বছৰো শিল্পালয়খনে 15খনটো পূজা কমিটিক মা দুৰ্গাৰ প্ৰতিমূৰ্তি যোগান ধৰিব। চুবুৰীয়া দেশ বাংলাদেশৰ সনাতন ধৰ্মৰ বৃহত্তম ধৰ্মীয় উৎসৱ দুৰ্গা পূজাৰ ব্যাপক আয়োজন কৰা হৈছে। এইবাৰ বাংলাদেশৰ 32,666টা স্থানত উদযাপন কৰা হ'ব দুৰ্গা পূজা। পূজা উপলক্ষে সমগ্ৰ বাংলাদেশত কঠোৰ হ'ব আইন শৃংখলা পৰিস্থিতি। দুৰ্গা পূজালৈ মাজত কেইটামান দিন বাকী, সাজু হৈ উঠিছে দেৱী দুৰ্গাৰ প্ৰতিমাসমূহ। তিতাবৰ মৃন্ময় শিল্পৰ ব্যস্ততা তুংগত দেৱী দুৰ্গাৰ প্ৰতিমাসমূহ তিতাবৰৰ বিভিন্ন প্ৰান্তত কোট পঠিয়াবৰ বাবে সাজু কৰিছে মৃৎশিল্পীসকলে। বোকাখাটৰ বিহৰা চাহ বাগিচাৰ খেলপথাৰত চলি থকা ফুটবল প্ৰতিযোগিতাত দুজনকৈ আফ্ৰিকাৰ খেলুৱৈ নামিল খেলপথাৰত। আছাম ৰয়েলছৰ উদ্যোগত চলি থকা প্ৰাইজ মানি ও ট্ৰফি ফুটবল প্ৰতিযোগিতাত খেলুৱৈৰূপে খেলপথাৰত নামিল আফ্ৰিকাৰ দুগৰাকী খেলুৱৈ। কলকাতাৰ কনিষ্ঠ চিকিৎসকৰ প্ৰতিবাদ। আৰ জি কাৰ চিকিৎসা মহাবিদ্যালয়ত সংঘটিত চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ড ঘটনাৰ ন্যায় বিচাৰি সাব্যস্ত কৰে প্ৰতিবাদ। দেওবাৰে নিশা কলকাতাৰ ৰাজপথত জোৰ সমদল উলিয়াই পশ্চিমবংগৰ কনিষ্ঠ চিকিৎসকসকলে 5টাকৈ দাবী উত্থাপন কৰি অব্যাহত ৰাখিছে প্ৰতিবাদ। ভয়ংকৰ বানত বিধ্বস্ত নেপাল। এই পৰ্যন্ত নেপালত হোৱা বান ভূমিস্খলনত 192জনলৈ বৃদ্ধি পাইছে মৃতকৰ সংখ্যা। বানপানী আৰু ভূমিস্খলনে ধ্বংসস্তপত পৰিণত কৰিছে নেপাল। বান আৰু ভূমিস্খলনত নেপালৰ কেইবাখনো জিলা প্ৰভাৱান্বিত হৈছে। এইবাৰ হুথি বিদ্ৰোহীৰ বিৰুদ্ধে ইজৰাইলে আৰম্ভ কৰিছে অভিযান। ইয়েমেনত থকা হুথি বিদ্ৰোহীৰ কেইবাটাও ঘাটিত দেওবাৰে ভয়ংকৰ বিমান আক্ৰমণ কৰে ইজৰাইল ডিফেন্স ফৰ্চে। ইয়েমেনৰ ৰাজদিছা আৰু হুদাইদা অঞ্চলত থকা হুথি বিদ্ৰোহীৰ ঘাটিত মুখ্যম আঘাত হানে ইজৰাইলৰ বায়ুসেনাই। ইজৰাইলৰ পৰা প্ৰায় 2,000 কিলোমিটাৰ অতিক্ৰম কৰি বায়ুসেনাৰ বিমানেৰে হুথি বিদ্ৰোহী ঘাটিত প্ৰচণ্ড বোমা বৰ্ষণ কৰে ইজৰাইলে। এই বিমান আক্ৰমণত ভাগ লয় বায়ুসেনাৰ 12খনতকৈও অধিক বিমানে। ইজৰাইলৰ বিৰুদ্ধে হুথি বিদ্ৰোহীয়ে চলোৱা আক্ৰমণৰ পাছতে হঠাৎ ইয়েমেনত আক্ৰমণ চলোৱাত হুথি বিদ্ৰোহী কেইবাজনো নেতাৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে। জৰ্ডান কাইৰো পাৰ হৈ লোহিত সাগৰৰ ওপৰেদি গৈ ইয়েমেনত চলাইছিল বিমান আক্ৰমণ। আকৌ প্ৰযুক্তিৰে চমক দেখুৱালে চীনে। একেলগে 10,197খন ড্ৰোন উৰুৱাই চীনে গ্ৰিনিজ বুক বিশ্ব অভিলেখ গঢ়িলে। একে সময়তে নিশাৰ আকাশত ড্ৰোনে দেখুৱালে দৃষ্টিনন্দন আলোকসজ্জা। আৰু ইয়াৰে সৈতে দ্ৰুত সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ।